হেল্ল' বন্ধুসকল, মোৰ নাম পাৰ্থ শইকীয়া। আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আজি নুমলীগড় ৰিফাইনেৰী আৰু লগতে টাটাৰ চাহ বাগিচা। এয়া আমি পাই গ'লোহি নুমলীগড় ৰিফাইনেৰী। এইখন হৈছে নুমলীগড় ৰিফাইনেৰী ৱাল। বাহিৰৰ পৰা ভিতৰ ভাগ ভালদৰে দেখা নাপায় যদিও আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। এইখনেই হৈছে নুমলীগড় ৰিফাইনেৰী মেইন গেট। গেটখন বহুত ধুনীয়া দেখিবলৈ, ভালকৈ দেখা পাবলৈ ভিডিঅ'টো শ্লো মোশ্যন কৰি দিলোঁ।
Numaligarh Refinery ভিতর ভাগর ফটোগ্রাফি। এইখনে হচ্ছে তাতার লেটেকুজান বাগান। Numaligarh Refinery কাষতে একেবারে লাগি আছে। বন্ধুসকল, ভিডিওটো ইয়াতে সামৰণি মাৰিছো। যদি ভিডিওটো ভাল পালে তেতিয়াহ'লে লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰক। যদি ভিডিঅ'টো বেয়া পাইছে তেতিয়া কমেণ্ট কৰি জনাব যে কিয় ভিডিঅ'টো বেয়া পালে।